বন্ধুসকল, আপোনালোকে চাই আছে ধুবুৰী চহৰৰ জি টিভি ৰোড, আৰু এই জি টিভি ৰোডতে আছে হেপী কনভেণ্ট স্কুল। আৰু এই হেপী কনভেণ্ট স্কুল ছুটি দিয়াৰ সময়ত প্ৰতিদিনে দুপৰীয়া 2 বজাৰ পিছত তীব্ৰ যানজঁটৰ সৃষ্টি হয়, আৰু ব্যক্তিসকল, যাত্ৰীসকল বেমাৰী ইত্যাদিয়ে নানা ধৰণৰ যমৰ যতনা ভুগিব লগা হয় এইটো ৰাস্তাত দুপৰীয়া। ধুবুৰী জিলা প্ৰশাসনে যদি ধুবুৰীলৈ এণ্ট্ৰি আৰু এক্সিটৰ ৰুট যদি পৰিৱৰ্তন কৰে, তেতিয়াহ'লে কিন্তু এই তীব্ৰ যানজঁটৰ পৰা ৰেহাই পাব ধুবুৰীবাসী ৰাইজ। বন্ধুসকল, আকৌ কৈছোঁ, ইয়াৰ হৈছে ধুবুৰী চহৰৰ হেপী কনভেণ্ট স্কুলৰ সন্মুখৰ দৃশ্য। প্ৰতিদিনে দুপৰীয়া 2 বজাত এই অঞ্চলত তীব্ৰ যানজঁটৰ সৃষ্টি হয়, আৰু এইটো সময়তে 2 বজাতে ধুবুৰী জিলা প্ৰশাসনে যদি ব্যৱস্থা গ্ৰহণ কৰে সাময়িকভাৱে যে গধুৰ যান বাহনসমূহ এইটো সময়ত ধুবুৰীত এণ্ট্ৰি কৰিবলৈ দিয়া নহ'ব, আৰু সিহঁতৰ ৰুট চেঞ্জ কৰি ঝগৰা পাৰ হৈ সময় দি পেলাই, নহ'লে BOC গেটেৰে সময় দি পেলাই ব্লেক ঠাইৰে এণ্ট্ৰি কৰাব পাৰিব, আৰু তেতিয়াহে এই যানজঁটৰ পৰা ৰেহাই পাব ধুবুৰীবাসী ৰাইজ। বন্ধুসকল, এই ভিডিঅ' ভাল লাগিলে শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব মোৰ ইউটিউব চেনেল টাইমছ অৱ ধুবুৰী। ধন্যবাদ।